গোলাঘাট বন বিভাগৰ চৰম অকৰ্মণ্যতা একাংশ ব্যৱসায়ী নামি পৰিছে বন ধ্বংসত অবৈধভাৱে খান্দিছে বালি আৰু কলা মাটি হালমৰা কাঠকটীয়া অঞ্চলত অবৈধ খনন একাংশৰ চকুমুদা কুলিৰ ভাৱত এতিয়াও গোলাঘাটৰ বন বিভাগ কি ধৰণে বন ধ্বংসযজ্ঞ চলিছে বন বিভাগৰ জ্ঞাতাৰ্থে আমি জনাব বিচাৰিছোঁ আৰু এই সন্দৰ্ভত চাওক গোলাঘাটৰ সংবাদদাতা সাৰংগতাবলীৰ এক প্ৰতিবেদন হয় বন বিভাগৰ চৰম অকৰ্মণ্যতাৰ ফলত এতিয়া গোলাঘাটৰ ধনশিৰি নদীত বালি মাফিয়াৰ তাণ্ডৱ কেমেৰা পাৰ্চন সুজলে সামগ্ৰিক পৰিৱেশটো দেখুৱাব গোলাঘাটৰ ধনশিৰি নদীৰ কাষত এইদৰে আচলতে বহু বিঘা মাটিত আচলতে বালি আৰু কলা মাটিৰ যি পয়োভৰ সকলোৱে আচলতে আহি পেলাই ইয়াৰ পৰা বালি অবৈধভাৱে এটা কথা ক'ব লাগিব যে বন বিভাগৰ সম্পূৰ্ণ চকুমুদা কুলি ভাৱত আছে গোলাঘাটৰ বন বিভাগ তাৰপিছত এইদৰে আচলতে তেওঁলোকৰ নিলিপ্ততাৰ ভূমিকাৰ সৰলতা আচলতে তেওঁলোকে লৈ পেলাই গোলাঘাটৰ যিসমূহ বন মাফিয়া আছে তেওঁলোকে এইজনে বনাঞ্চল বা এইসমূহ অবৈধভাৱে তেওঁলোকে ধ্বংস কৰাৰ এক যজ্ঞত নামি পৰিছে আমি সামগ্ৰিকভাৱে পোনপটীয়াকৈ ND24 দৰ্শকক দেখুৱাইছোঁ যে ধনশিৰি বুকুত তেওঁলোকে এইদৰে JCB লগাই ইয়াৰ পৰা কলা মাটি আৰু বালি সংগ্ৰহ কৰা পৰিলক্ষিত হৈছে আৰু আমি যেতিয়া আমি সাংবাদিকৰ দল যেতিয়া ইয়াত ঘটনাস্থলীত উপস্থিত হওঁ তাৰ পিছতে তেওঁলোকৰ গাড়ীসমূহ আচলতে ইয়াৰ পৰা আঁতৰি পেলাই গুচি যাবলৈ সক্ষম হয় আৰু এক প্ৰকাৰ ক'ব লাগিব গোলাঘাটৰ যিগৰাকী বন বিষয়া আছে তেওঁলোকে এক প্ৰকাৰ নিলিপ্ততাৰ ভূমিকাৰ বাবে তেওঁলোকৰ এইসমূহ কৰ্ম কৰিবলৈ আচলতে ইয়াত স্থান পাইছে আৰু আমি যিহেতু যিগৰাকী DFO আছে গোলাঘাটৰ তেওঁৰ লগত বিভিন্ন সময়ত আমি আলোচনাৰ মাধ্যম কৰিবলৈ যাওঁতে তেওঁ এটাই কথা কয় আমি সম্পূৰ্ণ সষ্টম হৈ আছোঁ কিন্তু তাৰপিছতো কিদৰে এইদৰে বন মাফিয়াই আচলতে এইদৰে ধ্বংসৰ মুখলৈ ঠেলিছে এইসমূহ ধনশিৰি বুকুৰ কলা মাটি আৰু এইসমূহ বালি আৰু ইয়াৰ পৰা এটাই কথা স্পষ্ট হয় আমি এটাই কথা জানো ইয়াত গোলাঘাটৰ বহু লোকে ইয়াত এই জড়িত আছে ইয়াত বন সম্পূৰ্ণৰূপে ধ্বংস কৰিছে বা ইয়াৰ যিসমূহ কলা মাটি বা নদীৰ কাষতে আচলতে এইসমূহ খান্দিবলৈ কোনো ধৰণৰ ব্যৱস্থা নাই যদিও তেওঁলোকে কাৰ সাহসত কাৰ স্বত্বচায়াত আচলতে এনেধৰণৰ কাম কৰিবলৈ সক্ষম হৈছে আমি আমাৰ লগত অসম সংগ্ৰামী সেনাৰ জাতীয় সংগ্ৰামী সেনাৰ গোলাঘাট জিলা সমিতিৰ সভাপতিগৰাকী আছে আমি তেওঁলোকৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম যিহেতু আমি দেখিছোঁ যে ধনশিৰি বুকুতে আমি আজি বালি আৰু কলা মাটি এইটো সম্পূৰ্ণৰূপে বন্ধ আছে কিন্তু তাৰপিছত কেনেদৰে আচলতে খান্দিবলৈ কোনে কাৰ সাহস পাইছে বুলি ভাবে সম্পূৰ্ণভাৱে এই আমাৰ গোলাঘাট জিলাৰ যি বন বিভাগৰ যি বিষয়াজন আছে যি DFOগৰাকী আছে তেখেত সম্পূৰ্ণভাৱে তেখেত ইয়াত জড়িত হৈ আছে আমি বাৰম্বাৰ আমি জাতীয় সংগ্ৰামী সেনা অসম গোলাঘাট জিলা সমিতিখনে আমি বাৰম্বাৰ আমি জনাই আহিছোঁ যে যি ধনশিৰি বুকুত যি বন সম্পদ আছে যি বন সম্পদ যি লুণ্ঠন হৈ আছে আজি আপোনালোকে দেখা পাইছে ইয়াত ছইল অবৈধভাৱে খনন কৰি আছে কোনো টেণ্ডাৰ নোহোৱাকৈ তেখেতসকলে যি খনন কৰি আছে কিন্তু আমি তেখেত এই খননৰ বিৰুদ্ধে আমি কিন্তু DFOগৰাকীক আমি বাৰম্বাৰ আমি জনোৱাৰ পাছতো কিন্তু আজিলৈকে গুৰুত্ব নাই দিয়া আমি স্মৰণপত্ৰ দিলোঁ স্মৰণপত্ৰ দিয়াৰ পাছতো কিন্তু আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত